Hello everyone, সকলোকে নমস্কাৰ জনাইছো আৰু মই সীমা ডেকা আপোনালোক সকলোকে পুনৰবাৰ মেজেষ্টিক একাডেমীৰ অন্য এটি ক্লাছলৈ স্বাগতম জনাইছো। আশা কৰিছো ভালে আছে। বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ এটা ক্লাছ লৈ আহিছো। মই ভাবো আপোনালোকৰ গোটেইখিনি প্ৰিপাৰেচন মানে যোনটো আছিলে সেইটো আপোনালোকৰ সম্পূৰ্ণ হৈছে। ভাল ধৰণে গোটেইবোৰ বস্তু পঢ়িছে, গোটেইবোৰ টপিক আপোনালোকে টাচ কৰিছে। আৰু যেহেতু যিখিনি আপোনালোকৰ প্ৰয়োজন আছিলে কম্পিউটাৰৰ বা ইংলিছৰ সেইখিনি আপোনালোকে পাই আছে। কম্পিউটাৰৰ বহুতকেইটা ক্লাছ আমাৰ ছাৰে কৰাইছে, গতিকে সেইখিনি আপোনালোকে যদি চোৱা নাই, যিহেতু কম্পিউটাৰৰো আমি বহুতকেইটা কুৱেশ্যন দেখা পাওঁ, আপোনালোকে এবাৰ সেই ক্লাছসমূহ চাব। বহুতখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন কৰোৱা হৈছে আৰু তাৰ লগতে ইংলিছৰো আমাৰ ক্লাছসমূহ হৈছে। যদি আপোনালোকে চোৱা নাই, লাইভ ছেকশ্যনত গৈ পেলাই আপোনালোকে সেই ইংলিছৰ ক্লাছসমূহ চাব পাৰিব। আৰু মোৰ ক্লাছসমূহতো মই আশা কৰিছোঁ আপোনালোকে আগৰ পৰাই চাইছে, ফ'ল' কৰিছে। যিমানখিনি মই আপোনালোকক ইয়াৰে মানে গুৱাহাটী হাইকোৰ্টৰ যিটো JAA পৰীক্ষা হ'বলৈ গৈ আছে সেইটো ৰিলেটেড বা সেইটোৰ হিচাপত যিমানখিনি প্ৰয়োজনীয় কুৱেশ্যন বা প্ৰবেবল কুৱেশ্যন আপোনালোকক সকলোবোৰ মই দিবলৈ চেষ্টা কৰিছোঁ। পলিটি হওক, জুডিচিয়াৰী হওক, গোটেইখিনি দিছোঁ। গতিকে কাৰেণ্ট এফেয়াৰ্ছ স্পৰ্টছ ৰিলেটেড সেইবোৰ মই গোটেইখিনি কৰাইছোঁ। চ' আজি আমি ভাবিছোঁ যে অকণমান ৰিভাইজ কৰোঁ যে আমি আগৰ পৰা কিমানখিনি বস্তু পঢ়িছোঁ, আপোনালোকে কিমানখিনি বস্তু নিজৰ ফালৰ পৰা চেষ্টা কৰিছে। আপোনালোকে চাওকচোন এই কুৱেশ্যনখিনি কৰিব পাৰেনে। মই একেবাৰে সময় নলওঁ, যিহেতু আপোনালোকৰ পঢ়িবলগীয়া আছে, নিজৰ ফালৰ পৰা আছে। মই জাষ্ট এনচাৰবোৰ কৈ যাম। বৰ বিশেষ যিমানখিনি এক্সপ্লেনেশ্যন আছিলে মই কৰিছোঁ বা কৰিও আছোঁ। চ' সেই আজি এক্সপ্লেনেশ্যন একো নিদিওঁ, আজি জাষ্ট এনচাৰবোৰ কৈ যাম। হুইচ ট্ৰাইব লিভছ ইন দ্য নিয়মগিৰি হিলছ। চ' নিয়মগিৰি হিলছ লোকেটেড ইন উৰিষ্যাত ই অৱস্থিত। তাত এটা ট্ৰাইবছ বসবাস কৰা বুলি কোৱা হৈছে ইয়াতে। সেই ট্ৰাইবছটো কি হয়? ডোংৰিয়া, কোণ্ড, মান্না, ওৰা, দেন প্ৰধান, মাল, বাহাৰীয়া। চ' ইয়াতে এটা খুবেই মানে পুৰণি এটা, ঠিক আছে, আদিবাসী মানে এটা ট্ৰাইবছ আছে। সেইটো হৈছে অপশ্যন এ, ডংৰিয়া কুণ্ড। শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। চ' নিয়মগিৰি হিলছ ইজ লোকেটেড ইন হুইচ ষ্টেট বুলি সুধিলে আমি কি লিখিম? সেইটো হৈছে ষ্টেটটো কি লিখিম আমি? উৰিষ্যা। নেক্সট কুৱেশ্যন। চ' নেক্সট দিছে, চৰি দেই অকণমান শ্ল' হৈছে বৰ্ডখন, এক ছেকেণ্ড। ঠিক আছে। চ' ইয়াতে সুধিছে 2 নম্বৰ কুৱেশ্যন, দ্য গজৰাছ এণ্ড ছুপাৰ হাৰকুলাছ ইজ এন কি হয়? এইটো কি হয়? এয়াৰফ'ৰ্চ কেৰিয়াৰ হয়, নেভেল শ্বিপ হয়, এলিফেণ্ট হয়, তাৰপিছত লোক'ম'টিভ হয়। ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন এ। এইটো আপোনালোকে হয়তো জানে, এয়াৰফ'ৰ্চ কেৰিয়াৰ। চ' এইটো হৈ গ'ল। নেক্সটটো কুৱেশ্যন আপোনালোকে নিজৰ ফালৰ পৰা পটাপট ট্ৰাই কৰি যাব। মই যিহেতু আপোনালোকক ক'লোঁ এক্সপ্লেনেশ্যন একো নাই, জাষ্ট এনচাৰ। চ' ইয়াতে সুধিছে হুইচ মোগল এম্পায়াৰ ইজ ন'ন এজ জিন্দাপীৰ। চ' লিভিং চেইণ্ট বুলি কোনগৰাকী মোগল এম্পায়াৰক কোৱা হয়? কাক আমি জানো লিভিং চেইণ্ট বুলি? আমি কাক জানো? আকবৰ, ঔৰংগজেব, হুমায়ুন নে শ্বাহজাহান? শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন বি, ঔৰংগজেব। কিয় ঔৰংগজেবক লিভিং চেইণ্ট বুলি কোৱা হয় বা জিন্দাপীৰ বুলি কোৱা হয়? ইয়াৰ অন্তৰাল কাৰণকেইটা যদি আমি চাওঁ, একেবাৰে ইজি হয়। তেখেতে যোনটো ৰাজকীয় হেৰিয়া আছিলে, কোৱা হয় যে সেইবোৰৰ পৰা তেখেত আঁতৰি আছিলে, একেবাৰে সাধাৰণ এটা জীৱন যাপন কৰিছিলে। যদিও বা তেখেতৰ ষ্টাইলটো বহুত বেছি মানে বহুতে মানে বিতৰ্কও কৰে বা সমালোচনা কৰে, বাৰু যি কি নহওক, তেখেতে এটা খুব সাধাৰণ জীৱন চলোৱা বুলিও কোৱা হয় কিছুমানৰ মতে। গতিকে সেইফালৰ পৰা তেখেতক লিভিং চেইণ্ট বা এনেকুৱা ধৰণে তেখেতক বৰ্ণনা কৰা হয়। চ' তেখেত হ'ব ঔৰংগজেব, বি। নেক্সটটো কুৱেশ্যন, দ্য ছেক্ৰেটেৰিয়েট বিল্ডিং অফ ৱেষ্ট বেংগল ইজ ন'ন এজ। চ' ছেক্ৰেটেৰিয়েট বিল্ডিং বুলি তলৰ কোনটো ৱেষ্ট বেংগলৰ চৰি দেই, ছেক্ৰেটেৰিয়েট বিল্ডিং, ৱেষ্ট বেংগলৰ ছেক্ৰেটেৰিয়েট বিল্ডিঙক তলৰ কোনটো নামেৰে জনা যায়? বিকাশ ভৱন, ৰাইটাৰ্ছ বিল্ডিং, নবান্না, ৰাজভৱন। যিহেতু ব্ৰিটিছাৰসকল থকাৰ সময়তে তাত বিভিন্ন ধৰণৰ অফিচাৰ বা তেনেকুৱা মানুহ তেওঁলোকে তাত আছিলে, সেইটোৰ নাম দিয়া হৈছিলে ৰাইটাৰ্ছ বিল্ডিং বুলি। চ' অপশ্যন বি হ'ব। এইটো আগতে জনা গৈছিলে তেনেকে। চ' ৰাইটাৰ্ছ বিল্ডিং বুলি কোৱা হয়। অইন এটা আৰু নাম আছে ৰাইটাৰ্ছ বিল্ডিং, আৰু এটা কোৱা হয়। আপোনালোকে সেইটো কমেণ্ট কৰিব বা সেইটো জানিব চেষ্টা কৰিব। নেক্সটটো, হু ইজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ দি নীতি আয়োগ? খুবেই চিম্পল কুৱেশ্যন। নীতি আয়োগৰ চেয়াৰমেন বুলি কাক কোৱা হয়?
নীতি আয়োগৰ চেয়াৰমেন বুলি কাক কোৱা হয় কোৱা প্ৰেছিডেণ্ট ফাইনেন্স মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰ আৰু ভাইচ প্ৰেছিডেণ্ট হয়তো আপোনালোকক নামবোৰ দি দিব নৰেন্দ্ৰ মোদী দ্ৰৌপদী মুৰ্মু এনেকৈ বোলে আপোনালোকক নাম কেইটা দিলে নিৰ্মলা সীতাৰামন এনেকৈ নাম দিলে তেতিয়া আপোনালোকে কি লিখিব চ' তেতিয়া আপোনালোকে লিখিব কাৰ নাম প্ৰাইম মিনিষ্টাৰৰ নাম অপশ্যন চিটো শুদ্ধ উত্তৰ হ'ব বা আপোনালোকক এনেকৈও সুধিব পাৰে চিইঅ'ৰ কথা সুধিব পাৰে BVR সুব্ৰমণিয়াম হৈছে কাৰেণ্ট CEO অফ নীতি আয়োগ চ' নীতি আয়োগৰ CEO কোন হয় সেইটো সুধিব পাৰে আপোনালোকে মনত ৰাখিব নেক্সট কুৱেশ্যন ইয়াতে মই এটা কুৱেশ্যন ইয়াতে সোমাই দিয়া হ'ল জুবিন গাৰ্গৰ বিষয়ে যে তেখেতে এটা থিম ছং যোনটো কম্প'জ কৰিছিলে কোনটো ফুটবল ক্লাবৰ বাবে তেখেতে কম্প'জ কৰিছিলে আপোনালোকে যিহেতু ট্ৰিবিউট দিলে ৰিচেণ্টলি আপোনালোকে এইবোৰ গম পাই আছে চ' নৰ্থ ইষ্ট ইউনাইটেড FC মোহন বাগান দেন ইষ্ট বেংগল নে কেৰেলা ব্লাষ্টাৰ চ' ইয়াতে শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ নৰ্থ ইষ্ট ইউনাইটেড FC চ' তেখেতৰ বিষয়ে অকণমান চাব বাৰু নেক্সট কুৱেশ্যন the 19th century folk singer Lalan Fakir's life inspired the film. So ইয়াতে কি হ'ব লালন ফকিৰ এগৰাকী কি হয় মানে ফোক সিংগাৰ হয় বেংগলৰ চ' ৱেষ্ট বেংগলৰ ফোক সিংগাৰ লালন ফকিৰ তেখেতৰ জীৱনৰ ওপৰত আধাৰিত আচলতে এখন ফিল্ম তেখেতৰ জীৱনৰ আধাৰিত বা তেখেতৰ জীৱনক অনুপ্ৰাণিত কৰি পেলাই এখন চিনেমা বনোৱা হৈছিলে বেংগলী ফিল্ম সেইখন হৈছে মনৰ মানুহ চ' ইয়াতে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ঠিক আছে মনৰ মানুহ বা মনৰ মানুষ নেক্সট কুৱেশ্যন ইয়াতে সুধিছে which constitutional amendment added the 9th schedule so আপোনালোকে যদি চাই আমাৰ কোনখন সংবিধান সংশোধনী আইনে 9 নম্বৰ শিডিউলটো এড কৰিছিলে ইনিশিয়ালি কেইটা শিডিউল আছিলে 8টা so 9 নম্বৰ শিডিউলটো কোনখন এমেন্ডমেন্ট এক্টৰ জৰিয়তে এড কৰিছিলে 1950 চনলৈকে কিমানটা 1950 চনত কেইটা শিডিউল আছিলে 8টা শিডিউল 41st টাইম কনস্টিটিউশন কেতিয়া এমেন্ড হ'ল 1951 that means first constitutional amendment act এক্টৰ জৰিয়তে 9 শিডিউলটো এড কৰা হৈছিলে 9 শিডিউল ইজ ৰিলেটেড টু ল্যান্ড ৰিফৰ্ম আপোনালোকে হেতু মনত ৰাখিব নেক্সট কুৱেশ্যন এক সেকেন্ড আহি গ'ল which constitutional okay এইটোতো পঢ়া হ'লে অলপ আগতে next question so the first sports person to receive the Bharat Ratna is so Bharat Ratna লাভ কৰা প্ৰথম গৰাকী খেলুৱৈ কোন সুধিছে প্ৰথম ইণ্ডিয়ান নাই সুধা আমাক প্ৰথম গৰাকী খেলুৱৈ কোন সুধিছে ভাৰত ৰত্ন লাভ কৰা খুবেই ইম্পৰ্টেণ্ট 2014 ত তেখেতে লাভ কৰিছিলে অপশ্যন বি ইজ দ্য কাৰেক্ট এনসাৰ সো তাৰ পিছত আপোনালোকে নেক্সট এতিয়া এক্সামবোৰ দিব অকল যে ইয়াতে হয়তো আৰু অইন ষ্টুডেণ্টটো থাকিব পাৰে চাই পেলাই যেহেতু ৰিচেণ্টলি পদ্মা এৱাৰ্ড কেইটা ঘোষণা কৰিলে কোনটো স্পৰ্টছ পাৰ্চনে কি পাইছে বা কোন ছিংগাৰে কি পাইছে পদ্মভূষণ অৰ পদ্মবিভূষণ অৰ পদ্মশ্ৰী ভাল ধৰণে আপোনালোকে চাই থৈ দিব নেক্সট কুৱেশ্যন দ্য বুক উইংছ অফ ফায়াৰ ইজ অথৰ্ড বাই চ' উইংছ অফ ফায়াৰ এক ছেকেণ্ড দে ভুল হৈ গ'ল এইটো সেভ হৈ গ'ল চ' এইটো এক ছেকেণ্ড ৰ'ব এনেকৈ মই পঢ়াই দিওঁ হ'বনে এইটো আমাৰ আছিলে ক'ত এক ছেকেণ্ড লালন ফকিৰ এইটো গৈছিলে আমাৰ কুৱেশ্যন নম্বৰ ভাৰত ৰত্ন পঢ়ালো উইংছ অফ ফায়াৰ অ'কে চ' উইংছ অফ ফায়াৰ তলৰ কোন গৰাকীয়ে লিখিছিলে উইংছ অফ ফায়াৰ কি হয় এখন অটোবায়োগ্ৰাফি হয় আত্মজীৱনীমূলক গ্ৰন্থ হয় কাৰ হয় APJ আব্দুল কালাম অটল বিহাৰী বাজপেয়ী অমৃত চৌধুৰী নে ভাৰত কান্ত চ' ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ APJ আব্দুল কালাম নেক্সট কুৱেশ্যন এইবাৰ সুধিছে হু ডাইৰেক্টেড দ্য মুভি টাইটানিক চ' টাইটানিক মুভিখন কোনে ডাইৰেক্ট কৰিছিলে চ' প্ৰযোজনা কোনে কৰিছিলে টাইটানিক মুভিখন সেইবোৰ কুৱেশ্যনে আমাক
কেতিয়াবা আমি এক্সপেক্ট নকৰা কুৱেশ্যনবোৰো আহে ন, সেইকাৰণে মই ভাবিছোঁ এনেকুৱা ধৰণৰ বস্তুবিলাকো আপোনালোকে অকণমান চাব। চ' টাইটানিক মুভিখন ডাইৰেক্ট কৰা কোন আছিলে বুলি যদি সোধে, ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন বি, জেমছ কেমেৰন। চ' জেমছ কেমেৰন আছিলে টাইটানিক মুভিখনৰ ডিৰেক্টৰ। নেক্সট দিছে দ্য ৱাইল্ড লাইফ চেংচুৰী ফেমাছ ফৰ গল্ডেন লাংগুৰ ইজ। চ' আমাৰ অসমৰ ৱাইল্ড লাইফ চেংচুৰী কেইখন হয় কওকচোন? প্ৰপ'জড ৱাইল্ড লাইফ চেংচুৰী কেইখনৰ বাহিৰে টোটেল এতিয়ালৈকে ৱাইল্ড লাইফ চেংচুৰী কিমানখন আছে অসমত? তাৰ ভিতৰত আপোনালোকক এখনৰ কথা সুধিছে যিখন ফেমাছ ফৰ গল্ডেন লংগুৰ বা সোণালী বান্দৰ। চ' সোণালী বান্দৰৰ বাবে তলৰ কোনখন, ঠিক আছে, তলৰ কোনখন ৱাইল্ড লাইফ চেংচুৰী ফেমাছ হয়? আমি জানো ৱাইল্ড লাইফ চেংচুৰীসমূহ কিবা নহয় কিবাহৰ বাবে ফেমাছ হয়, আমাৰ কুৱেশ্যনবিলাকত সুধি থাকে। চ' ইয়াতে কি হ'ব? পবিতৰা, চক্ৰশিলা, সোণাই ৰূপাই নে নামবৰ? ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন বি, চক্ৰশিলা। চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰী ইজ ফেমাছ ফৰ গল্ডেন লংগুৰ বা সোণালী বান্দৰ। পবিতৰাত আমি ক'ব পাৰোঁ মৰিগাঁও ডিষ্ট্ৰিক্টত আছে, আৰু ইয়াত আমি ওৱান হৰ্ণ ৰাইন'চৰছ মানে চবতকৈ ডেঞ্চিটি হায়েষ্ট আছে। চ' সেইটো লৈ পেলাই কেতিয়াবা সুধিব পাৰে। সোণাই ৰূপাই ইজ চিটুৱেটেড ইন শোণিতপুৰ, নাম্বৰ কাৰ্বি আংলং। চ' এনেকুৱাকৈ আমাক দিব পাৰে। নেক্সট আমি কুৱেশ্যন চাওঁ। পবিতৰা, এইটো হৈ গ'ল, এইটো পঢ়ালোঁ। মৰিগাঁও ডিষ্ট্ৰিক্টত ক'লোঁ নে নাই, নে কি ক'লোঁ? আচ্ছা, ঠিক আছে, এইটো ফেমাছ ফৰ গল্ডেন লংগুৰ, এইটো আমি পঢ়িলোঁ ন। এইমাত্ৰ মই এইটো ক'লোৱে। পবিতৰা ৱাইল্ড লাইফ চেংচুৰী ক'ত অৱস্থিত হয়? মৰিগাঁও ডিষ্ট্ৰিক্টত। কিহৰ বাবে ফেমাছটো ক'লোঁ নহয়। দেন হুইচ মোগল ৰুলাৰ ৱাজ ন'ন এজ ছাইৰ, অৰ্থাৎ পইট, উৰ্দু পইট কোন আছিলে? কোনগৰাকী মোগল এম্পায়াৰ আছিলে? বাহাদুৰ শ্বাহ জাফৰ, শ্বাহজাহান, জাহাংগীৰ নে ঔৰংগজেব? চ' ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? আমি জানো লাষ্ট মোগল এম্পায়াৰ বাহাদুৰ শ্বাহটো বা বাহাদুৰ শ্বাহ জাফৰ বুলি যাক জনা যায়, তেখেতক কোৱা হয় শ্বায়াৰ বা উৰ্দু পইট বুলি। ক্লিয়াৰ? নেক্সট এবাৰ সুধিছে হু ইজ দ্য গাৰ্জেন অফ ফাণ্ডামেণ্টেল ৰাইট ইন ইণ্ডিয়া। চ' আমাৰ ভাৰতৰ ফাণ্ডামেণ্টেল ৰাইটছ বা মৌলিক অধিকাৰসমূহৰ গাৰ্জেন বা অভিভাৱক বুলি আমি কাক জানো? আপোনালোকে যদি চাই আৰ্টিকল 32ত আমি পঢ়ি আহিছোঁ, সেই গোটেইসমূহ ৰিটসমূহৰ বিষয়ে পঢ়িছোঁ। 32তে কৈছে যে ছুপ্ৰিম কোৰ্টে ৰিটসমূহ ইছ্যু কৰি পেলাই আমাৰ ফাণ্ডামেণ্টেল ৰাইটছসমূহ ৰিষ্ট'ৰ কৰিব পাৰে। বা আমি আৰ্টিকল 13ত আমি এটা বস্তু পঢ়ি আহিছিলোঁ যে আৰ্টিকল 13 কিহৰ লগত ৰিলেটেড? আমি পঢ়ি আহিছিলোঁ যে যিকোনো ল যদি আমাৰ ফাণ্ডামেণ্টেল ৰাইটছসমূহক ভয়লেট কৰে বা উলংঘা কৰিব বিচাৰে, তেতিয়াহ'লে তেনেকুৱা লবিলাকক আমি নাল এণ্ড ভইড বুলি ডিক্লেয়াৰ কৰিব পাৰোঁ। চ' কোনে কৰে? জুডিচিয়াৰী কৰে। মেইনলি যদি আপোনালোকে চাই ছুপ্ৰিম কোৰ্টে কৰিব। ছুপ্ৰিম কোৰ্টে এইটো যদি আপোনালোকে 32টো যদি চাই, 32ত আমি পাইছিলোঁ যাক আমি হাৰ্ট এণ্ড সোল অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি জানো। তাৰমানে ফাণ্ডামেণ্টেল ৰাইটছসমূহৰ আমাৰ ৰক্ষা কৰি থাকে। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট সুধিছে which singer is popularly known as the Bard of the Brahmaputra? So Bard of the Brahmaputra বুলি তলৰ কোনগৰাকী ছিংগাৰক জনা যায়? জুবিন গাৰ্গ, ভূপেন হাজৰিকা, জয়ন্ত হাজৰিকা নে পাপন? ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন বি। এইবাৰ সুধিছে which state unveiled the statue of Adi Shankaracharya named the statue of oneness? So statue of oneness যোনটো statue হয় সেইটো অলমষ্ট 108 হেৰিয়াৰ উচ্চতাৰ আপোনাৰ ষ্টেচু হয়। তো এইটো ক'ত অৱস্থিত বা আপোনালোকক কেনেকৈ সুধিব পাৰে? ষ্টেচু অফ ওৱাননেছ কাৰ জীৱনটো দেখুওৱা হৈছে? জীৱন মানে জীৱন নহয় একজেক্টলি, কাক মানে ৰিফ্লেক্ট কৰা হৈছে, কাৰ পাৰ্চনেলিটি? আমি যদি চাওঁ কোন হ'ব, ইয়াতে দিয়াই আছে আদি শংকৰাচাৰ্য। শংকৰাচাৰ্য এগৰাকী বেদান্তিষ্ট ৰিফৰ্মাৰ আছিলে, আপোনালোকে জানে। চ' তেখেতৰ আচলতে সেই 12 বছৰীয়া কৈশোৰ যোনটো জীৱন আছিলে, সন্ন্যাসী জীৱন আছিলে, সেইটো প্ৰতিফলিত হৈছে সেই ষ্টেচুটোত। গতিকে আপোনালোকক সুধিব পাৰে কাৰ ষ্টেচু হয়, সেইটো তেনেকৈ সুধিব পাৰে, বা কোনখন ষ্টেটে ইয়াক মানে উন্মোচন কৰিছে, ক'ত আছে, সেইটো সুধিব পাৰে। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, মধ্যপ্ৰদেশ। নেক্সট কুৱেশ্যন which article of the Indian Constitution deals with the High Court for State? আপোনালোকে এটা বস্তু চাব, এইবাৰ আৰ্টিকলছবিলাকো অলপ চাব, যিহেতুকে আমি আগৰ পৰীক্ষাটোত এমেণ্ডমেণ্ট এক্টৰ ওপৰত কুৱেশ্যন দেখিছিলোঁ। সেইটো মই অলৰেডি আপোনালোকক ক্লাছ কৰাইছোঁ। এমেণ্ডমেণ্ট এক্টৰ ওপৰত ধুনীয়াকৈ আছে, গোটেইকেইটা কনচেপ্ট ক্লাছে আছে। আপোনালোকে যদি চোৱা নাই ওপৰে ওপৰে চাব পাৰিব, ভিডিঅ'জত গৈ পেলাই অকণমান তললৈকে আছে খালি।
হেতু চাব পাৰে দেন আমাক ইয়াতে সুধিছে কি যে ভাৰতৰ সংবিধানৰ কোনটো আৰ্টিকল হাইকোৰ্টৰ লগত ৰিলেটেড যে প্ৰত্যেকখন ষ্টেটত হাইকোৰ্ট থাকিব লাগিব বুলি এটা আৰ্টিকলত কোৱা হৈছিলে যদিও বা 1956ত হেতু চেঞ্জ হ'ল মানে চেঞ্জ নহয় এক্স্যাক্টলি চেঞ্জ বুলি ক'লে আমি ভুল হ'ব তাৰমানে 1956ত এটা নতুন প্ৰভিজন অনা হৈছিলে যেটো মই আপোনালোকক পৰৱৰ্তী সময়ত বুজাম এটা কোৱেশ্চন আছে তাৰ ওপৰত বাৰু এতিয়ালৈকে আপোনালোকে এইটো মন কৰক কোনটো হ'ব অপচন এ বি সি ডি আৰ্টিকল 214 226 124 217 124 is related to Supreme Court যে থাকিব লাগিব বুলি কৈছিলে এই আৰ্টিকল 124 226 এৰ লগত জড়িত হৈছে ৰিট জুৰিসডিকশন অফ হাই কোৰ্ট হাইকোৰ্টৰ ৰিট জুৰিসডিকশনৰ কথা কোনটো আৰ্টিকলত কৈছে 226ত কৈছে বাট ইয়াতে শুদ্ধ উত্তৰ আমাৰ কি হ'ব অপচন এ হ'ব 214 নেক্সট The provision for common high court for two or more states was introduced by which amendment act আমি অলপতে পঢ়িলো যে 214 নং অনুচ্ছেদ অনুসৰি প্ৰত্যেকখন ষ্টেটত হাইকোৰ্ট এটা এষ্টাব্লিছ হ'ব লাগিব বুলি কৈছিলে কিন্তু আমি যদি চাওঁ 1956ত যেতিয়া ষ্টেট ৰিঅৰ্গানাইজেশ্যন এক্ট পাছ হৈছিলে ষ্টেটসমূহক ৰিঅৰ্গানাইজ কৰা হৈছিলে লেংগুৱেজৰ ভিত্তিত ষ্টেটসমূহৰ পুনৰ গঠন হৈছিলে তেতিয়া এটা প্ৰভিজন এখন এমেণ্ডমেণ্ট এক্ট অনা হৈছিলে 1956ত সেইখন হৈছে 7 অৰ্থাৎ 7 নম্বৰৰ বাবে যেতিয়া সংবিধানখন সংশোধন কৰা হৈছিলে তেতিয়া এটা প্ৰভিজন এড কৰা হৈছিলে যে এতিয়াৰ পৰা এনেকুৱা নহয় যে প্ৰত্যেকখন ষ্টেটতে এটা হাইকোৰ্ট এষ্টাব্লিছ হ'বই লাগিব হেতুটো সম্ভৱ নহয় কাৰণ নতুন ষ্টেট গঠন হ'ব ধৰিছিলে সো সেইকাৰণে এটা প্ৰভিজন ৰাখিলে যে এটা হাইকোৰ্টৰ জুৰিসডিকশন টু অৰ মোৰ ষ্টেট দুখন বা তাতকৈ মানে অধিক ষ্টেটলৈকে বিস্তৃত হৈ থাকিব পাৰে সেই বুলি এটা নতুনকৈ প্ৰভিজন দিয়া হৈছিল আপোনালোকে মনত ৰাখিব তেতিয়া আনসাৰ হ'ব 7 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট আৰু 1956 হ'ব ইয়াৰ মানে ইয়াৰ টু সনটো এনেকেও আপোনালোকে চাই থৈ দিব খুবেই ইম্পৰ্টেন্ট হয় এই এক্টখন নেক্সট ইয়াতে সুধিছে which ইয়াতে আচলতে কি হয় এইটো অকমান খেলিমেলি এটা আছে কি হয় যেতিয়া যেটো খেলো ইণ্ডিয়া উইণ্টাৰ গেমছ 2025 দুটা ফেজত হৈছিলে তো দুটা ফেজত আপোনালোকে চাইছে চাগে এইটো মানে গম পাই চাগে তাত ইণ্ডিয়ান আৰ্মি হেৰিয়াই মানে হাইয়েষ্ট পদক লাভ কৰিছিলে কিন্তু তেতিয়া লাডাখো আছিলে ফাৰ্ষ্ট ফেজত গতিকে এইটো অকমান এই কুৱেশ্যনটোত খেলিমেলি এটা আছে মই আপোনালোকক পৰৱৰ্তী ক্লাছত চাই দিম এইটো ঠিক আছে নেক্সট কুৱেশ্যন এবাৰ সুধিছে who was appointed as the president of the National Olympic Academy in early 2026 এইটো এইবাৰৰ কুৱেশ্যন হয় গতিকে মই ভাবো JAA এৰ কাৰণে হয়তো নাহিব পাৰে বাট ষ্টিল আপোনালোকে চাই থব PT Usha next who administers the oath of office to a judge of a high court so ইয়াতে যদি আপোনালোকে চাই আমাৰ হাই কোৰ্ট বিলাকৰ জাজৰ শপতটো কোনে লয় একদম ইম্পৰ্টেন্ট এটা পইণ্টছ আপোনালোকে মনত ৰাখিব লগা কেনেকে ৰাখিব দিস জাজ অফ যদি সুপ্ৰিম কোৰ্ট হয় তেতিয়া তেওঁলোকৰ ওথটো কোনে ল'ব হাই কোৰ্টৰ হলে বেলেগ সুপ্ৰিম কোৰ্টৰ জাজৰ ওথটো কোনে লয় তেতিয়া হলে আপোনালোকে কি লিখে প্ৰেসিডেন্ট হয় নে নাই মই যে এদিন বুজাইছিলো আকৌ প্ৰেসিডেন্টৰ ওথ কোনে লয় সুপ্ৰিম কোৰ্টৰ চিফ জাস্টিস অফ ইণ্ডিয়াই লয় হয় নে নাই এই দুটা মই আগতে আপোনালোকক কৈছিলো ঠিক তেনেকুৱাকে যদি হাই কোৰ্ট হয় গভৰ্ণৰ আৰু প্ৰেসিডেন্টৰ পজিশনটো একে হয় ষ্টেটৰ হেড হলে আমি গভৰ্ণৰ কো ওভাৰঅল গুটে মানে ইণ্ডিয়াৰ হেড বুলি ক'লে আমি কাক কো প্ৰেসিডেন্ট কো পজিশন দুটা একে হৈ যায় গতিকে আপোনালোকে যদি চাই হাই কোৰ্টৰ জাজক যেতিয়া ওথ ল'ব তেতিয়া হলে হে কাৰ ওচৰত ল'ব তেতিয়া হলে গভৰ্ণৰৰ ওচৰত ল'ব সো শুদ্ধ উত্তৰ হ'ব অপচন সি কিন্তু আপোনালোকক যদি খুদে who appoints the judges of the high court তেতিয়া হলে আনসাৰ কিন্তু প্ৰেসিডেন্ট হ'ব এপইণ্ট আৰু ৰিমুভেলৰ ক্ষেত্ৰত প্ৰেসিডেন্টৰ তাত পাৱাৰ থাকিব বাট শপতটো লোৱাৰ ক্ষেত্ৰত কোন কৰিব গভৰ্ণৰে ল'ব ঠিক তেনেকুৱাকে সুপ্ৰিম কোৰ্টৰ জাজৰ ক্ষেত্ৰত কিন্তু শপত তাৰ পিছত এপইণ্ট ৰিমুভেলে গুটেবোৰ কিন্তু প্ৰেসিডেন্টে কৰে সেই ডিফাৰেন্স কেইটা আপোনালোকে অকমান চাই থৈ দিব নেক্সট কোৱেশ্চন এইবাৰ সুধিছে who owned the 14 Asian snooker championship title in 2025 so আপোনালোকে স্নুকাৰৰ লগত জড়িত এগৰাকী ব্যক্তি ইয়াতে যদি চাই আদিত্য মেহতা পংকজ আদৱানী ব্ৰিজেশ দামানী আৰু এগৰাকী দিছে গীত সেটি so ইয়াতে শুদ্ধ উত্তৰ এতিয়া কোনটো হ'ব নিচিনা লাগিছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব পংকজ এইটো মই আপোনালোকক স্পৰ্টছ ৰিলেটেড ক্লাছত মই এইটো দি দিছিলো so এনেকেও দিব পাৰে পংকজ আদৱানী is related to which of the following games বা স্পৰ্টছ তেনেকেও দিব পাৰে গতিকে আপোনালোকে মনত ৰাখি থৈ দিব নেক্সট
Which article of the Constitution was amended by the 61st Amendment to reduce the voting age from 21 to 18? এইটো আপোনালোকে সকলোৱে জানে যে ভোটিং এজ কৰা হৈছিলে 21ৰ পৰা 18 লৈকে ৰিডিউস কৰা হৈছিলে কোনখন এমেন্ডমেন্ট এক্ট সকলোৱে আনসাৰ কৰিব পাৰে 61st Constitutional Amendment Act but ইয়াতে এটা আৰ্টিকল আছে নহয় যোনটো আৰ্টিকলে কয় আমাৰ ৰাইট টু ভোট বুলি লিখা নাথাকিলেও কি বুলি কয় যে এডাল্ট ফ্ৰেঞ্চাইজৰ ওপৰত ভিত্তি কৰি প্ৰাপ্তবয়স্ক হলে আমি কি দিব পাৰো ভোট দিব পাৰো সো সেই যোনটো আৰ্টিকল হয় কোনটো হয় আৰ্টিকল 324 325 326 নে 327 আৰ্টিকল 324 ৰ পৰা হেফালে 329 লৈকে কিহৰ লগত জড়িত ইলেকশনৰ লগত জড়িত এই আৰ্টিকল কেইটা সো ইয়াতে যদি আপোনালোকে চাই যোনটো ভোটৰ লগত জড়িত যোনটো আমি যে ভোট দিব পাৰো বা তেনেকুৱা তেতিয়া হলে প্ৰাপ্তবয়স্ক মানে কি হে 18 বছৰ এতিয়া গতিকে হেতু হ'ব অপচন সি নেক্সট এইবাৰ সুধিছে which article of the Indian Constitution gives the High Court the power of superintendence over all the subordinate courts আমি এটা বস্তু জানিছিলো যে আমাৰ ইন্ডিয়াৰ জুডিশিয়াৰিটো কি হয় ইন্ডিয়াৰ জুডিশিয়াৰিটো ইন্টিগ্ৰেটেড হয় সুপ্ৰিম কোৰ্টৰ তলত কি থাকে হাই কোৰ্ট বিলাক থাকে অৰ্থাৎ একেবাৰে টপত আছে সুপ্ৰিম কোৰ্ট দেন হাই কোৰ্ট বিলাক আছে হাই কোৰ্টৰ তলত আৰু কি থাকে সাবঅৰ্ডিনেট কোৰ্ট মানে আমি যিবোৰ পঢ়িছো অলৰেডি আপোনালোকক একদম ডিটেইলছত এইবোৰ বুজাই দিছো সাবঅৰ্ডিনেট কোৰ্ট বুলি আমি কাক কও সাবঅৰ্ডিনেট কোৰ্ট যিবোৰ ডিস্ট্ৰিক্ট কোৰ্ট সেশন কোৰ্ট একেবাৰে তললৈকে যিখিনি কোৰ্ট থাকিব ঠিক আছে সো সেই কোৰ্টখিনিক সুপাৰভাইজ কোনে কৰি থাকে হাই কোৰ্টে কৰি থাকে সো ইন্টিগ্ৰেটেড বুলি কৈছিলো নাই মই সো হাই কোৰ্টে যে হে সুপাৰভাইজ কৰে বা সাবঅৰ্ডিনেট কোৰ্ট বিলাকৰ হে যোনটো পাৱাৰ হয় হেতু কোনটো আৰ্টিকলত মেনশন আছে বুলি যদি হুধে তেতিয়া হলে আৰ্টিকল কি হ'ব 227 শুদ্ধ উত্তৰ ঠিক আছে Next question, the directive principles of state policy in the Indian Constitution was borrowed from which country? এখিনি আপোনালোকে চাব borrowed provisions খিনি আছে কোনটো provision আমাৰ ভাৰতৰ সংবিধানৰ কৰ পৰা borrow কৰিছে কোনখন কান্ট্ৰিৰ পৰা borrow কৰিছে 1935 এক্টৰ পৰা কি borrow কৰিছে হিউজ পৰ্শন কৰপৰা borrow কৰিছে সেই ধৰণৰ কোৱেশ্চনো হুধিব পাৰে সো ডাইৰেক্টিভ প্ৰিন্সিপল আপোনালোকক অলৰেডি কৈছো ডাইৰেক্টিভ প্ৰিন্সিপল আমাৰ ইন্ডিয়ান কনস্টিটিউশনৰ কোড আছে পাৰ্ট 4 ত আছে আৰ্টিকল 36 to 51 সো এইখিনি এই যোনটো প্ৰভিজন হয় এই যেটো ডাইৰেক্টিভ প্ৰিন্সিপলছ বুলি যেটো প্ৰভিজন আছে তাৰে আইডিয়াটো কৰপৰা borrow কৰিছিলে অপচন বি আয়াৰলেণ্ডৰ পৰা who has the power to increase the number of judges in a high court so high court or judge bilakor number যেটো strength থাকে ন এটো ষ্টেটৰ হাই কোৰ্টৰ ইমানখিনি মেম্বাৰ এটো ষ্টেটৰ 24 এটো ষ্টেটৰ 14 এনেকুৱা যিখিনি মুঠ ষ্ট্ৰেংথ থাকে সো হে হাই কোৰ্টৰ ষ্ট্ৰেংথটো বা টোটাল নাম্বাৰ খিনিৰ যদি সদস্য মানে সংখ্যা যদি বঢ়াব বিচাৰে কোনে বঢ়াব পাৰে পাৱাৰ কাৰ ওচৰত আছে the president of India আপোনালোকে কবাত পাব পাৰে because 99 যিখন কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট আছিল 2014 ত হে 99 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট খনৰ জৰিয়তে পাৰ্লিয়ামেন্টক হে পাৱাৰটো দিয়া হৈছিল যে পাৰ্লিয়ামেন্টে এক পাস কৰি পেলাই কৰিব বাট সেইখন পৰৱৰ্তী সময়ত সুপ্ৰিম কোৰ্টে ষ্ট্ৰাক ডাউন কৰি দিলে যাৰ বাবে এতিয়া আমি কি লিখিব লাগিব যে প্ৰেসিডেন্ট অফ ইন্ডিয়া বুলি আমি লিখিব লাগিব শুদ্ধ উত্তৰ বি Next, which part of the constitution deals with the tribunals? So tribunals আপোনালোকক মই বুজাইছিলো বহুত ভালকে so tribunals আমাৰ পিছত এড কৰা হৈছে মানে ইয়াক সাংবিধানিকৰণ কৰা হৈছিল so এটো পিছত পাৰ্ট 14A বুলি কি কৰা হল এড কৰা হল এনে 14 টু ৰিলেটেড কিহৰ লগত ৰিলেটেড হয় পাৰ্ট 14 হেতু হৈছে যিবোৰ আমাৰ ষ্টেট পাব্লিক সাৰ্ভিস কমিশন থাকে বা ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশন থাকে এই কমিশনৰ লগত জড়িত পাৰ্ট 14 কিন্তু পাৰ্ট 14 ক্লজ A ৰিলেটেড টু কি ট্ৰাইব্যুনেলস পাৰ্ট 15 is related to election so তেনেকে মনত ৰাখিবা Which article of the Indian Constitution empowers the President to appoint the Comptroller and Auditor General? So, Comptroller and Auditor General by CAG, আমি যাক কওঁ Guardian of the Public Person, final audit কৰিব. So, তেখেতক কোনে appoint কৰে বা নিয়োগ কৰে, কোনে কৰে Presidente কৰে. আৰু কোনটো আৰ্টিকলত আছে CAG ৰ লগত জড়িত আৰ্টিকলটো হৈছে আৰ্টিকল 148, 76 কিহৰ লগত জড়িত আছিলে? Attorney Generalৰ লগত জড়িত আছিলে. Our article 280 is related to Finance Commission of India. Huthibo pare kana koi dilu. Which district in Assam has its headquarters
at মুছলপুৰ সো আপোনালোকে এই ধৰণৰ কোৱেশ্চনো কিন্তু চাব লাগিব বুজি পাইছে নাই আমাক কোট মানে সদৰ জিলা মানে সদৰ কোনটো হয় এইটো ডিস্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ কোট হয় এই ধৰণৰ কোৱেশ্চন কিন্তু কেতিয়াবা দি দিয়া ক সেইকাৰণে আপোনালোকে চাই থৈ দিব এনেকুৱা ধৰণৰ মই এইকাৰণে এটা বস্তু দি দিলো প্ৰত্যেক এক্সামৰ কাৰণে আসলতে ইম্পৰ্টেন্ট হয় এনেকুৱা ধৰণৰ কোৱেশ্চনছ মুছলপুৰ যদি আপোনালোকে চাই অপচন এ বাক্সা The largest south bank tributary of the Brahmaputra is. So Brahmaputra এনেকে বৈ গৈছে এইফালৰ কিটাক আমি কি বুলি কম এইফালৰ পৰা আহিলে ওপৰৰ পৰা কি বুলি কম নৰ্থ বেংক বুলি কম তলৰ পৰা যিকিটা ৰিভাৰ যাব ব্ৰহ্মপুত্ৰত লগ হ'ব হেকেটাক কি বুলি কম সাউথ বেংক অৰ্থাৎ এইকেটা হ'ব ৰাইট বেংক ট্ৰিবিউটৰি এইকেটা হ'ব লেফট বেংক ট্ৰিবিউটৰি সো আপোনালোকক যি ধৰণে সুধিলে আপোনালোকে মনত ৰাখিব এটো মানস নহয় দে কিন্তু আকৌ মানস নহয় ইয়াতে আগৰ ফালৰ পৰা আহি গল এটো শুদ্ধ উত্তৰ কি হ'ব অপচন সি মানস টু নৰ্থ বেংক ট্ৰিবিউটৰি হয় ন আৰু সবচে মানে তোমাৰ ডাঙৰ নৰ্থ বেংক ট্ৰিবিউটৰি হ'ব সুবনখিৰি এটো আৰু সাউথৰ পৰা অহা হলে কি হ'ব কপিলি হ'ব next which national park in Assam shares an international boundary with Bhutan so Bhutanor লগত আমি যদি চাও Bhutanor লগত কোনে বাউন্ডাৰি শেয়াৰ কৰি আছে যদি আপোনালোকে ডিস্ট্ৰিক্ট চাই অসমৰ তেতিয়া হলে কেইখন ডিস্ট্ৰিক্ট 5 ডিস্ট্ৰিক্ট ইন আসাম কোনখন কোকৰাঝাৰ চিৰাং বাক্সা তামুলপুৰ দেন কি আছে ওদালগুৰি সো ইয়াতে কোকৰাঝাৰ চিৰাং এইখিনি অঞ্চলত কি আছে মানস নেশনেল পাৰ্ক আছে সো এই মানস নেশনেল পাৰ্ক খনে কি হয় তোমাৰ কিহৰ লগত বৰ্ডাৰ শেয়াৰ কৰি আছে ভূটানৰ লগত Next, a judge of the High Court can resign from his office by writing a letter to. So, আপোনালোকক অলৰেডি মই ক'লো জাজক এপইণ্টমেণ্ট ৰিমুভেল কৰা আৰু ওথ টেকিং কোনে কৰে সেইখিনি পঢ়িলো যদি হাইকোৰ্টৰ ৰিমুভ বা তেনেকুৱা তেওঁৰ টেনিয়াৰ শেষ হোৱা নাই বা মানে তেওঁৰ ৰিটায়াৰমেণ্ট এইজ হোৱা নাই তাৰ আগতে যদি তেখেতে মানে ৰিজাইন দিব বিচাৰে তেতিয়া কাক দিব লাগে তেতিয়া কি হ'ব দ্য চিফ জাষ্টিচ অফ ইণ্ডিয়া গভৰ্ণৰ প্ৰেচিডেণ্ট ইউনিয়ন ল' মিনিষ্টাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি তাৰমানে বাকী ক্ষেত্ৰত চব প্ৰেচিডেণ্টৰ লগতে জড়িত থাকিব অনলি ওথটো আমি যদি চাওঁ গভৰ্ণৰ হ'ব Next is which article of the constitution deals with the appointment of acting judges in a high court আমি জানো acting judge বা additional judgeৰ এটা কি আছে ইয়াতে এটা সেগমেন্ট আছে আমি যদি চাওঁ হাই কোৰ্টৰ ক্ষেত্ৰত যেতিয়া আমাৰ হাই কোৰ্টৰ হাই কোৰ্ট বুলি নহয় সুপ্ৰিম কোৰ্টতো থাকিব যেতিয়া মানে মুড ষ্ট্ৰেংথটো নাথাকিব মানে ফেকেন্ট থাকিব খালি থাকিব তেতিয়া কামৰ বুজাটোতো থাকিব কেছবিলাক পেন্ডিং থাকিব সেই ক্ষেত্ৰত মানে এক্সট্ৰা জাজেছ কি কৰা হয় তাত টেম্পৰাৰিলি কি কৰা হয় ৰখা হয় সো সেই প্ৰভিশনটো ক'ত ৰখা হৈছে আৰ্টিকল 224 Next to which Ahom king shifted the capital from Gorgaon to Rangpur. So Ahomor capital kekhon ki asile first asile Soraideu moi iman likhi thakim janu holeu koi disu Soraideu বেয়া নাপাব দীঘলীয়া কৰিলে বেয়া পাই যায় হলেও মই এবাৰ লিখি দিব চেষ্টা কৰিছো যেহেতু আহে মানে Soraideu then Sorgua then Gorgaon then কি হলে কি গৈছিলে গড়গাঁৱৰ পৰা কলৈকে গ'ল ৰংপুৰৰ পৰা ক'ত গ'ল যোৰহাটলৈকে গ'ল ঠিক আছে কি হ'ল চৰাইদেউৰ পৰা ক'ত ক্যাপিটেল শিফট হ'ল সৰগুৱাৰ পৰা ক্যাপিটেল শিফট হ'ল বকতা মানে দিহিং ৰিভাৰৰ পাৰত বকতাৰ পৰা ক্যাপিটেল শিফট হ'ল গড়গাঁৱৰ পৰা ক্যাপিটেল শিফট হ'ল ৰংপুৰৰ পৰা ক্যাপিটেল শিফট হ'ল যোৰহাট চৰাইদেউ আছিল সুকাফাৰ পিছত সুকাফাৰ পিছত সৰগুৱালৈকে শিফট কৰিলে কোনে সুদাংফা বা বামুনিকৰ সৰগুৱাৰ পৰা বকতালৈকে শিফট কৰিলে সুহুংমুং বা দিহিঙীয়া ৰজা আৰু বকতাৰ পৰা গড়গাঁৱলৈকে শিফট কৰিলে সুক্লেংমুং বা গড়গয়া ৰজা গড়গাঁৱৰ পৰা ৰংপুৰলৈকে ক্যাপিটেল শিফট কৰিলে কোন ৰুদ্ৰ ৰংপুৰ দেন ৰংপুৰৰ পৰা লাষ্টখন ক্যাপিটেল যোৰহাট কুৰিনাথ সিংহ সো ইয়াতে শুদ্ধ উত্তৰ কি হ'ব এতিয়া অপচন এ ৰুদ্ৰ সিংহ নেক্সট ইজ which national park
in Assam share its ecosystem with the Pakke Tiger Reserve of Arunachal Pradesh. So Arunachal Pradeshৰ এইটো এটা PYQ হয় আপোনালোকে চাই থব সকলো পৰীক্ষাৰ বাবে ইম্পৰ্টেন্ট হয় পাকে টাইগাৰ ৰিজাৰ্ভ যিখন অৰুণাচল প্ৰদেশত অৱস্থিত সো এইখনৰ লগত বৰ্ডাৰ শেয়াৰ কৰি আছে বুলি কোৱা হৈছে ইকোসিস্টেমটো মানে এক্সটেন্ড হৈ আছে আপোনালোকে যদি চাই তেতিয়া হলে কোনটো হ'ব কাজিৰঙা মানসটো নহয় আপোনালোকে ভাবিবই পাৰে নামেৰি উৰাং সো ইয়াতে শুদ্ধ উত্তৰ হ'ব অপচন সি নেক্সট আছে which river is known as the sorrow of China আমি sorrow of Bihar sorrow of Bengal বহুত পঢ়িলো সো sorrow of China বুলি কোনটো ৰিভাৰক কোৱা হয় Yangtze river yellow river বা Huanghe বুলি কোৱা হয় Mekong river or Pearl river সো ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব অপচন বি yellow river বা Huanghe বুলি কোৱা হয় তাত next in which country is the palace of Westminster is located so palace tour নাম কি বুলি ক'লে Westminster এটা palace আছে Westminster য'ত তেওঁলোকৰ parliament located হয় parliament আছে হে বিল্ডিং টো যোনটোৰ নাম Westminster আৰু সেই কাৰণে আমাৰ ইণ্ডিয়াৰ যেটো parliamentary system বা ইণ্ডিয়াৰ যেটো parliament হয় হেতুক আমি কি বুলি কওঁ parliamentary system টো Westminster model বুলি কওঁ ঠিক আছে Westminster model বুলি কওঁ কাৰণ আমাৰ সেই parliamentary system টো কৰ পৰা বৰো কৰিছিলে United Kingdom সো সেই United Kingdomৰ যেটো palace হয় Westminster নাম তাতে তেওঁলোকৰ parliament আছে আৰু যিকি নহওক হেতু হ'ব United Kingdom next the Interpol International Criminal Police Organization has its headquarters in মানে ডাঙৰ police organization যেটো international হেতু ক'ত হেডকোৱাৰ্টাৰ ইয়াৰ অৱস্থিত ব্ৰাজিলছ বেলজিয়াম লিয়ন ফ্ৰান্স ভিয়েনা অষ্ট্ৰিয়া নে লণ্ডন ইউকে ইয়াৰ উত্তৰ কি হ'ব অপচন বি লিয়ন বা মানে ফ্ৰান্সত অৱস্থিত হ'বনে কৰিব পাৰিলে নে নাই এনসাৰবোৰ সো 39 টা কোৱেশ্চন দিছো ইয়াতে মই একো আপোনালোকৰ মানে যোনটো আপোনালোকে কয় ন লেজিকে কৈছে বা এক্সপ্লেনেশ্যন নালাগে এই সময়ত আগৰ ক্লাছসমূহতো দিছে হেতুটো বহুত পুৰণা ক্লাছ ন তেতিয়া সেইকাৰণে এক্সপ্লেনেশ্যন দিছিল আপোনালোকে এতিয়া চাইছে কাৰণে হয়তো ভাবিছে যে ইমান দীঘলীয়া এক্সপ্লেনেশ্যন যদি এক্সপ্লেইনে নকৰো কি বুজি পাব এনসাৰটো সকলোৱে ক'ব পাৰে পিডিএফ চাই পেলাই হয়নে নাই কিন্তু পৰীক্ষাৰ আগমুহূৰ্তত বাৰু ওকে মই ইম্পৰ্টেন্ট কোৱেশ্চন বিলাক দিছো পৰীক্ষাৰ আগমুহূৰ্ত যেহেতু আপোনালোকৰ পঢ়িব নিজৰ কাৰণে বহুতখিনি মানে লগা আছে বা ৰিভাইজ কৰিব লগা আছে এই সময়ত আপোনালোকক এক্সপ্লেনেশ্যন নালাগে মই এটো ফিল কৰো গতিকে হেকাৰণে আজি এনসাৰবোৰে মই দিবলৈ চেষ্টা কৰিছো যত যত প্ৰয়োজন তাত মই এটা এক্সট্ৰা তথ্য দি দিছো গতিকে মই ভাবো আপোনালোকৰ কাৰণে হেল্পফুল হৈছে আৰু নিজৰ পঢ়াশুনাখিনি ভালকে কৰিব ভাল ধৰণে গুটেইবোৰ বস্তু চাব একেবাৰে সময় নাই মাজত দুদিন গতিকে এই দুদিন আপোনালোকে ভাল ধৰণে পঢ়ক নিশ্চয়কৈ ভাল হ'ব সকলোৰে কিবা থাকিলে কিবা ডাউটস থাকিলে মোক আপোনালোকে কমেন্টত জনাব পাৰে বা মেছেজ কৰিও জনাব পাৰে মই আপোনালোকক সেই ডাউটসখিনি ক্লিয়াৰ কৰি দিবলৈ চেষ্টা কৰিম সো ইমান ধুনীয়াকৈ ক্লাছটো চোৱাৰ বাবে থ্যাংক ইউ সো মাচ আগৰ ক্লাছবোৰ যদি চোৱা নাই এবাৰ আপোনালোকে ৰিভাইজৰ কাৰণে চাব পাৰে বাই বাই